10 কই বাংলাদেশী বাংলাদেশৰ পৰা ভাৰতত প্ৰৱেশ কৰাৰ মুহূৰ্ততে ৰেল ষ্টেচনত গ্ৰেপ্তাৰ হৈছে বাংলাদেশী কেইজন বৰ্তমান অৱস্থাত আটকাধীন আৰক্ষীৰ হাতত 16 বাংলাদেশী পুনৰ গ্ৰেপ্তাৰ হ'ব লগা হৈছে বাংলাদেশী বাংলাদেশৰ পৰা আহি ভাৰতত প্ৰৱেশ কৰিছে 16 বাংলাদেশী ভাৰতত অবৈধভাৱে প্ৰৱেশ কৰা 16 বাংলাদেশী গ্ৰেপ্তাৰ কৰিছে ৰেলৱে আৰক্ষীয়ে ৰেল ষ্টেচনত গ্ৰেপ্তাৰ হৈছে 16 কই জনকৈ বাংলাদেশী সীমান্তয়েদি বাংলাদেশী কেইজন প্ৰৱেশ কৰিছে ভাৰতত ৰেল ষ্টেচনৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বাংলাদেশী কেইজনক নাম আহি পৰিছে আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হোৱা বাংলাদেশী কেইজন হৈছে মিজানুৰ ৰহমান সফিকুল ইছলাম ঠিক তেনেদৰে আলামিন আলী মহম্মদ মিলান সাহাবুল শরিফুল শেখ কবির শেখ লিজা খাতুন তানিয়া খান এথি শেখ বৃন্দাবন মন্ডল আব্দুল হাকিম মোহাম্মদ ইদুল মোহাম্মদ আব্দুর রহমান মোহাম্মদ আয়ুব আলী মোহাম্মদ জিয়ারুল আর এই 16 জনক বাংলাদেশী ইতিমধ্যে গ্রেপ্তার করেছে রেলওয়ে আরক্ষী তাৎপর্যপূর্ণ কথা যে বর্তমান অবস্থাত বিএসএফর কটকটিয়া নিরাপত্তা ব্যস্তনিকো ভেটি এনেদরেই বাংলাদেশৰ আৰু ভাৰত বাংলাৰ যি সীমান্ত সেই সীমান্তয়েদি বাংলাদেশীয়ে ভাৰতত প্ৰৱেশ কৰিছে আগৰতলা ৰেলৱে ষ্টেচনত পৰীক্ষণত ধৰা পৰিছে যে বাংলাদেশী কেইজন ইতিমধ্যে বাংলাদেশৰ পৰা ভাৰতত প্ৰৱেশ কৰিছে সীমান্তয়েদি গ্ৰেপ্তাৰ হোৱা বাংলাদেশীৰ ভিতৰত আছে 3গৰাকী মহিলাও আজি আদালতত হাজিৰ কৰা হ'ব ধৃত বাংলাদেশী কেইগৰাকী কেইমুহূৰ্তত এক চাঞ্চল্যক খবৰ আপোনাক জনাবলৈ চেষ্টা কৰিছোঁ ভাৰতত প্ৰৱেশ কৰা অবৈধভাৱে প্ৰৱেশ কৰা 16 বাংলাদেশী গ্ৰেপ্তাৰ কৰা হৈছে নাম আহি পৰিছে কোন কোন বাংলাদেশীয়ে ভাৰতত প্ৰৱেশ কৰিছে দৃশ্য আগবঢ়াইছো এই আগৰতলা ৰেলৱে ষ্টেচন এনেদৰে আৰক্ষীৰ যি নিৰীক্ষণ আৰক্ষীৰ যি বৰ্তমান অৱস্থাত আগৰতলা বা সীমামূৰীয়া ৰাজ্যসমূহত সীমামূৰীয়া জিলাসমূহত কটকটীয়া নিৰাপত্তা ব্যৱস্থাখিনি দেখিবলৈ পোৱা গৈছে তন্নতন্ন তালাচী দেখিবলৈ পোৱা গৈছে আৰু তালাচীত এনেদৰে ধৰা পৰিছে 16 জনকৈ বাংলাদেশী কিন্তু বৰ্তমান অৱস্থাত বি এছ এফৰ জোৱান বা ভাৰত বাংলা সীমান্তৰ যিহেতু কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰে বৰ্তমান অৱস্থাত সকলো সময়তে তীক্ষ্ণ নজৰ প্ৰদান কৰা হৈছে সেই মুহূৰ্ততো 16 জনকৈ বাংলাদেশী কেন্দ্ৰে ভাৰতত প্ৰৱেশ কৰিব পাৰিলে সেয়াও এক ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত আৰু এই মুহূৰ্তত নামসমূহ আপোনালোকক স্ক্ৰীণত দেখুৱাৰ চেষ্টা কৰিছোঁ 16 জনকৈ বাংলাদেশী ধৰা পৰিছে ৰেলৱে ষ্টেচনত আগৰতলা ৰেলৱে ষ্টেচনত গ্ৰেপ্তাৰ হোৱা বাংলাদেশী কেইজনৰ নাম মিজানুৰ ৰহমান সফিকুল ইছলাম আলামিন আলী মহম্মদ মিলান সাহাবুল শরিফুল শেখ কবির শেখ লিজা খাতুন তানিয়া খান এসি শেথ বৃন্দাবন মন্ডল আব্দুল হাকিম মোহাম্মদ ইদুল মোহাম্মদ আব্দুর রহমান মোহাম্মদ আয়ুব আলী মোহাম্মদ জিয়ারুল আর এই মুহূর্তে স্ক্রিনে দেখার চেষ্টা করছো এনেদরে আগরতলা রেলওয়ে স্টেশনত গ্রেপ্তার হয়েছে 16 জনকে বাংলাদেশী আর গ্রেপ্তার হওয়া বাংলাদেশীর ভিতর আছে 3গৰাকী মহিলাও লিজা খাতুন তানিয়া খান এসি শেথ 3গৰাকী মহিলা আছে আর আজি আদালতত হাজির করা হব ধৃত বাংলাদেশী কেইগৰাকী কিহৰ বাবে এনেদৰে কটকটীয়া নিরাপত্তা ব্যস্তনীর মাজতো কেনেদৰে বাংলাদেশৰ সীমান্তয়েদি ভাৰতত প্ৰৱেশ কৰিব পাৰিলে এই 16 বাংলাদেশী তাক লৈ উত্থাপন হৈছে প্ৰশ্ন আগৰতলা ৰেলৱে ষ্টেচনত আৰক্ষীৰ যি তালাচী সেই তালাচীৰ সময়তে এনেদৰে ধৰা পৰিছে 16 জন বাংলাদেশী বৰ্তমান আৰক্ষীৰ জিম্মাত 16 বাংলাদেশী এই মুহূৰ্তত এক চাঞ্চল্যক খবৰ আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ এনেদৰে ভাৰতত প্ৰৱেশ কৰা অবৈধভাৱে প্ৰৱেশ কৰা 16 বাংলাদেশীক আটক কৰিছে আৰক্ষীয়ে 16 বাংলাদেশী এই মুহূৰ্তত নাম স্ক্ৰীণত আমি দেখুৱাৰ চেষ্টা কৰিছোঁ কটকটীয়া নিৰাপত্তা ব্যৱস্থা দেখিবলৈ পোৱা গৈছে বাংলাদেশৰ সাহতীয়া পৰিস্থিতিৰ পিছতে কটকটীয়া নিৰাপত্তা ব্যৱস্থা সাজু কৰা হৈছে কটকটীয়া নিৰাপত্তাৰ মাজতো এনেদৰে বাংলাদেশী প্ৰৱেশৰ ঘটনাই এতিয়া সংবাদ কিৰণক দখল কৰিব লগা হৈছে বিভিন্ন সময়ত প্ৰশ্ন উত্থাপন হয় যে বাংলাদেশীয়ে ভাৰতত অবৈধভাৱে প্ৰৱেশ কৰে কিন্তু বৰ্তমান অৱস্থাত কটকটীয়া নিৰাপত্তা সকলো সময়তে এনেধৰণৰ কটকটীয়া নিৰাপত্তা হয়তো নাথাকে বৰ্তমান অৱস্থাত যিধৰণৰ সীমান্তত কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা কৰিছে বি এছ এফৰ জোৱানসকলে ভাৰত চৰকাৰে কিন্তু এনেধৰণৰ কটকটীয়া নিৰাপত্তাৰ মাজতো 16 জনকৈ বাংলাদেশীয়ে বাংলাদেশৰ সীমান্তই ভাৰতত প্ৰৱেশ কৰিছে আৰু আটকাধীন বাংলাদেশী কেইজনৰ নাম এই মুহূৰ্তত আপোনালোকৰ স্ক্ৰীণত আমি ইতিমধ্যে জনোৱাৰ চেষ্টা কৰিছোঁ গ্ৰেপ্তাৰ হৈছে আৰক্ষীৰ হাতত মিজানুৰ ৰহমান সফিকুল ইছলাম আলামিন আলী মহম্মদ মিলান সাহাবুল শরিফুল শেখ কবির শেখ 3গৰাকী মহিলাৰ ভিতৰত লিজা খাতুন তানিয়া খান এসি শেঠ ঠিক তেনেদৰে বৃন্দাবন মণ্ডল আব্দুল হাকিম মহম্মদ ইদুল মহম্মদ আব্দুর রহমান মহম্মদ আয়ুব আলী মহম্মদ জিয়ারুল আর বর্তমান অৱস্থাত আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হোৱা
এই বাংলাদেশী কেইজনক আজি হাজির করা হব আদালতত।